নমস্কাৰ প্ৰিয় দৰ্শক, প্ৰিয় বন্ধুসকল, সকলোকে বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ পুনৰবাৰ মই পাপুৱে স্বাগতম জনাইছোঁ বিশেষ ভিডিঅ'টোলৈ। মই বহুত দিনৰ মূৰত আহিছোঁ আপোনালোকৰ ওচৰলৈ, আপোনালোকক দেখি ভাল লাগি যায়। আৰু এটা দীঘলীয়া বিৰতিৰ অন্তত মই পুনৰ আপোনালোকৰ মাজলৈ এক্সকিউজ মিলি আহিম এটা ভাল খবৰ। আৰু সকলোকে মই স্বাগতম জনাইছোঁ আজিৰ বিশেষ ভিডিঅ'টোলৈ। মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে এক্সকিউজ মি পুনৰবাৰ আহিব আপোনালোকৰ মাজলৈ ৰঙালীৰ বতৰত, নিৰ্বাচনৰ বতৰত। এফালে বিহু আহিছে, এফালে ইলেকশ্যন আহিছে, গতিকে দুইটাকে লগত লৈ আমি এক্সকিউজ মি কৰিবলৈ যাওঁ আপোনালোকৰ মাজলৈ, আহি আছে খুব সোনকালে। আৰু এইবাৰ এক্সকিউজ মিৰ সৈতে সহযোগিতা আগবঢ়াইছে নগাঁও ইলেকশ্যন ডিষ্ট্ৰিক্ট, নগাঁও নিৰ্বাচনী বিষয়া। মই পোনপ্ৰথমে নগাঁও নিৰ্বাচনী বিষয়া কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এক্সকিউজ মি বিশেষ অনুষ্ঠান, ৰাইজৰ অনুষ্ঠান, আপোনালোকৰ অনুষ্ঠান, হাতৰ সফুৰাৰ মাজেৰে যি ৰাইজৰ মাজলৈ আমি গতি কৰোঁ, বিভিন্ন অচিনাকি মানুহক চিনাকি কৰি লওঁ, সেই অনুষ্ঠানৰ মাধ্যমেৰে নগাঁও নিৰ্বাচনী বিষয়াই এটা সজাগতা, ভোটদানৰ সজাগতাৰ এটা অনুষ্ঠান আয়োজন কৰিছে। আৰু মই এক্সকিউজ মিৰ জৰিয়তে আপোনালোকৰ মাজলৈ ঠিক তেনেদৰে যাম, ভোটদান কৰিবলৈ অনুৰোধ জনাম আৰু সজাগতা আগবঢ়াম। মই নহয়, অকল মোৰ লগতে ৰাইজ থাকিব, আৰু অকল নগাঁওবাসী ৰাইজ, নগাঁওবাসী জনতাৰ লগতে আমাৰ লগত এইবাৰ মিমিক্রি আৰ্টিষ্ট, তেওঁ হৈছে হিমাংশু বৰ্মন। এয়া হিমাংশু বৰ্মন মোৰ লগতে আছে আজি। নমস্কাৰ, স্বাগতম জনাইছোঁ তোমাক মোৰ এই বিশেষ অনুষ্ঠান এক্সকিউজ মি অফিচিয়েল। আজি এটা তোমাক পাই মোৰ খুব ভাল লাগিছে যে এক্সকিউজ মি আমি বিভিন্ন ঠাইত কৰোঁগৈ, তুমিও এক্সকিউজ মি মোক লগ পালে সোধা, এক্সকিউজ মিৰ খবৰ লোৱা, আৰু আজি আজি তোমাক এনেকৈ লগ পাইছোঁ। আমি জনাবলৈ পাই সুখী হৈছোঁ যে এক্সকিউজ মিৰ লগত এইবাৰ ভুমুকি মাৰিব, বিভিন্ন ৰাইজৰ লগত মোৰ সৈতে কথা পাতি যাব হিমাংশু বৰ্মনে। গতিকে হিমাংশু, এই যে বিহু আহিলে আৰু এইফালে ইলেকশ্যন আহিছে, আমি যে ৰাইজৰ মাজলৈ যাম, ৰাইজৰ যিবোৰ মানে উৎসুকতা সেইবিলাক আমি লওঁ, তোমাৰ কেনেকুৱা লাগিছে? খুব সুন্দৰ অনুভৱ, আমি দুজন একেলগে আছোঁ আৰু তোৰ পাপু খুব ভাল বন্ধু সৰুৰ পৰা, আৰু আমি যে গোটেই যি এক্সকিউজ মি এম্বেচাদৰ নে কিবা কয় এইটো মই নাজানো, চ' দুইটাকে সোমাই দিছে যে খুব ধুনীয়াকৈ কামখিনি কৰিব লাগে। চ' আমি আছোঁ, এটা খুব সুন্দৰ প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত কৰিছে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে ইলেকশ্যনৰ লগত জড়িত কৰি, আৰু এক্সকিউজ মিক তাৰ লগত জড়িত কৰিছে, মোক জড়িত কৰিছে। চ' আমি গোটেইখিনি আছোঁ, এটা প্ৰতিযোগিতা হ'ব, যোন প্ৰথম হয় তেখেতৰ এখন ডাঙৰ বেনাৰ হ'ব, সেই বেনাৰখন আমাৰ নগাঁৱৰ প্ৰপাৰ জেগাত বহুত ডাঙৰকৈ মৰা হ'ব। চ' আমি সকলো আছোঁ, এক মিনিটৰ ভিডিঅ' পঠাওক আমাৰ তাতে, আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পেজত টেগ কৰিবলৈ পঠাওক। চ' আমি গোটেইখিনি আছোঁ আৰু সকলোৱে আমি ভোটদান কৰিব লাগে। 27 তাৰিখ আহি আছে, খুব ভাল এখন চৰকাৰ বনাব লাগে, আমাৰ উদ্দেশ্য এইটো। গতিকে কোনো ঘৰত বহি নাথাকিব, আমি সজাগ ভোটাৰ আৰু ভোটদান আমাৰ অধিকাৰ। চ' মই ইমানেই ক'ম, আৰু বেছি কথা নকওঁ, এতিয়া ইমান কথা নুশুনে, চবেই এক্সকিউজ মি চাবলৈ ৰৈ আছে। তাতে খুব ধুনীয়া অনুষ্ঠান এটা পাপুৱে ধুনীয়া কৰি উলিয়াইছে, আৰু মই আছোঁ তাত মাজে মাজে, বৈশিষ্ট্য বৈশিষ্ট্য তেওঁৰ এইটো। আৰু আমি যি অনুষ্ঠানৰ কথা ৰাইজক কৈ আছো, এই অনুষ্ঠানটো আমি নগাঁৱৰ বিভিন্ন প্ৰান্তত কৰিম আৰু ৰাইজৰ মাজলৈ খুব সোনকালে, আমি খুব সোনকালে শ্ব'বোৰ আমি আগবঢ়াই দিম। গতিকে মেইনলি হিমাংশু এটা জুবিনৰ ৰোলটো প্লে এনেদৰে কৰিছে বিহুৰ জৰিয়তে, যেনেদৰে তেনেদৰে মানে আগবঢ়াই নিছে, এটা খুব আকৰ্ষণীয় হৈ পৰিছে। আৰু আমাৰ এইবাৰ বিশেষ আকৰ্ষণ ঢোল এটাও আছে, সেইটো কথাও ক'ব লাগিব। ঢোলো আছে আৰু আমি কথা বতৰা গান য'ত যি পাইছোঁ আমি গোটেই কৰিছোঁ, আমি কৰি যাম, আৰু ইলেকশ্যনৰ কাৰণে আমি যিমানখিনি পাৰোঁ আমি সহায় কৰিছোঁ নগাঁও ইলেকশ্যন ডিষ্ট্ৰিক্টক, আৰু তেওঁলোকে আমাক সহায় কৰিছে, আৰু চৰকাৰী কৰ্মচাৰী হিচাপে আমি সদায় কাম কৰি আছোঁ SVPWP চেলত, চুইফ্ট চেল। গতিকে আৰু গান জুবিন দা য'ত থাকে তাত গান থাকে। গতিকে আমি যি আহি আছে, এই অনুষ্ঠান যে আহি আছে,
অনুষ্ঠানৰ মাধ্যমেৰে যি গান আমি পাপুৱে খুব ধুনীয়া গান গায় এইটো অসমৰ ৰাইজে নাজানে কিন্তু মই জানো এইটো সৰুৰ পৰা একেলগে ডাঙৰ হয় একেলগে চৈয়ু পাব মোৰ একেলগে লিখিছে প্ৰথমতে মই তোমাৰ পৰা শুনিব বিচাৰিছোঁ জুবিনদাৰ কথা জানো আকাশৰ ধুনীয়া ও জানো তৰাতে জিলিকা ও জানো মনৰে সৰগ ও জানো তুমি মোৰ মানকা ও জান দূৰণিতে ও জান তুমি থাকা ও জান সপোনত হয় ও জান আমাৰ দেখা ও জানো বাকীখিনি পাপৰে যাব সুন্দৰ আমি একেলগে গাম যে শ্ব'ত তাৰপৰা লিখি থাকিব আৰু হিমাংশুৱে খুব সুন্দৰকৈ এনেদৰে অনুষ্ঠানটো মোৰ লগত আজি হিমাংশুক লৈ লৈছোঁ আৰু হিমাংশু আৰু মই একেলগে ৰাইজৰ মাজলৈ এক্সকিউজ মি কৰিবলৈ গৈ আছোঁ আটাইতকৈ ডাঙৰ কথা এই হিমাংশুৱে ইতিমধ্যেই ক'লে যে জুবিনদাৰ ফুৰেৰে কৈছে যে এটা কম্পিটিশ্যন হৈ আছে কম্পিটিশ্যনটো হৈছে যে ৰঙালী আৰু ইলেকশ্যন দুয়োটা একেলগে গৈ আছে আৰু এই প্ৰতিযোগিতাটোৰ মেইন এট্ৰেকশ্যনটোৱে হৈছে যিগৰাকী বিজয়ীয়ে অর্থাৎ বহুতে ইয়াত ভিডিও পঠিয়াব আমি এক মিনিটৰ দিব দিছোঁ এক মিনিটৰ ভিতৰত আমি পঠিয়াব লাগিব এক মিনিটৰ এই ভিডিঅ'টো কিহৰ ওপৰত হ'ব ইতিমধ্যে আমাৰ নগাঁও ইলেকশ্যন ডিষ্ট্ৰিকে নিৰ্ধাৰণ কৰিছে গতিকে প্ৰিয় দৰ্শক আপোনালোকে এই কম্পিটিশ্যনটোৰ বাবে সাজু খুব সোনকালে 21 তাৰিখৰ আগে আগে আপোনালোকে ভিডিঅ'বোৰ পঠিয়াই দিয়ক আৰু ভিডিঅ'বোৰ পঠিওৱাৰ পিছত আপোনালোকক নিৰ্বাচন কৰা হ'ব তাৰপিছত শ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে যিসকলে ইয়াত অংশগ্ৰহণ কৰি নিৰ্বাচিত হ'ব তেওঁলোকক বিশেষ পুৰস্কৃত কৰা হ'ব বিশেষভাৱে আৰু লগতে তেওঁলোকৰ ফটোখন পঠাই দিয়া হ'ব আৰু আমাৰ ব্ৰেণ্ড এম্বেচাডৰ আছে ৰাকেশ ভৌমিক তেখেতৰ লগত তেওঁৰ ফটো দি বহুত ডাঙৰ এখন বেনাৰ থাকিব তেওঁ মানুহ ভাবে এতিয়া মাটিত থাকিব লাগে চবেই গুৰুত্ব দিয়া উচিত সদায় আমি মাটিত নাথাকোঁ আমি এতিয়া বেনাৰত উঠিম গতিকে আপোনালোক এই সকলোৰে কাৰণে সাজু আৰু এইখিনি আপোনালোকক জনাওঁ যে শোণিতকোঁৱৰ ইতিমধ্যে আপোনালোকে আদৰি লৈছে শোণিতকোঁৱৰ এটা বিশেষ ছিৰিজ জ্যোতিপ্ৰসাদৰ নাটক এখন আমি আপলোড কৰি আছিলোঁ আৰু লাষ্ট এপিচ'ড যিটো শেষ খণ্ডটো বাকী ৰৈছিলে সেই খণ্ডটি আমি পৰৱৰ্তী সময়ত অৰ্থাৎ ইলেকশ্যনৰ এই শ্ব' এপিচ'ডবোৰ শেষ হোৱাৰ পাছত আমি আপোনালোকলৈ আগবঢ়াম মই আশা কৰিছোঁ আপোনালোকে এই শ্ব'টোৰ বাবে অপেক্ষা কৰিব সহযোগিতা কৰিব আৰু খুব লাইক শ্বেয়াৰ এণ্ড কমেণ্ট দিব খুব সোনকালে আহি আছে আপোনালোকৰ বাবে এক্সকিউজ মি অন ইলেকশ্যন অন ৰঙালী বিহু 27 মাৰ্চ 1 এপ্ৰিল নগাঁৱত নিৰ্বাচন নিৰ্বাচন তাৰ মানে আমি ভোট দিবলৈ পাম অসমনীয়া মা দেউতা ককা আইতা তাই যে ৰজা হৈ নমস্কাৰ মই ৰাকেশ বণিক উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম পেৰাচাইক্লিষ্ট লগতে নগাঁও ডিষ্ট্ৰিক্ট ইলেকশ্যন আইকন হয় সমগ্ৰ নগাঁওবাসী ৰাইজক মই আহ্বান কৰিছোঁ আহক আমি সকলো নগাঁওবাসী ৰাইজে দলে বলে ওলাই আহি নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ লগতে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰোঁ আমি দেশৰ নতুন ভোটাৰ পালো গণতন্ত্ৰৰ অধিকাৰ আঙুলিৰ শিখৰত এটি দাগ লগাই লৈ মেলিম জীৱনৰ নতুন দুৱাৰ পোৱা আমাৰ দেশৰ সাহস হোৱাৰ গঢ়িম গণতন্ত্ৰ মই এইবাৰ ঘৰৰ পৰাই ভোট দিব পাৰিম সমগ্ৰ নাৰী জাতিকে মই আহ্বান জনাইছো আমি নাৰীসকল কোনো গুণে দুৰ্বল নহয় আমি সবল নাৰী আমাৰ এই সবলতা আমি ভোটাধিকাৰৰ যোগেদি আমি সাব্যস্ত কৰো আহক আমি ভোট দিবলৈ সাজু আপুনি সাজুনে আহক দলে বলে গৈ ভোটদান কৰো আহে ৰকমনীয়া মা দেউতা ককা আইতা ৰাইজে ৰজা হৈ ভোটি যাওঁ গণৰাজ্য ভাৰতৰ গৰিমা বিৰাম গণৰাজ্য ভাৰতৰ গৰিমা বিৰাম